हेलो व्यूअर्स वेलकम टू माय यूट्यूब चैनल डेली इनफॉरमेशन। तो 15 अगस्त स्वाधीनता दिवस दिना संगति राखि जीवर आम अनुष्ठान पता है जेनेकुआ धरक आमार नाच गान हय खेल धेमाली हय कल्चारेल प्रोग्राम एटा थाकेय एनेकुआ प्रोग्राम आमार पातिसिले। तो एइबार स्वाधीनता दिवस दिना केनेकुआ धरणर नियम मानि चलिब लागিব जेहेतु कोविड-19र हन्ताख एतिया गोटेइ भारतबर्षत चलि आसे लगते एइबार जे स्वाधीनता दिवस दिना आमि जेनेदरे परेडत सकलो स्कुलर जिकोनो स्कुलर प्राय हक आमी एटेंड करिब पारिसिलू एइबार पारिम ने नाइ एइबार खेल धेमाली हब ने नाइ कल्चारेल प्रोग्राम हब ने नाइ अर्थात आरु किसुमान जेनेकुआ डांगर डांगर ठाइत अर्थात गांधी मैदान हक बा जेनेकुआ डांगर डांगर प्रतिष्ठान अनुष्ठान प्रतिष्ठान थाके हेइबो जेनेकुआ धरणर डांगरके स्वाधीनता दिवस पालन करा हय तात आमी एटेंड करिब पारिम ना नाइ एइ हबिशेष जनाम। तो भिडियोटो हेकलै चाइ थाकिब आरु कि नियम एइबार फलो करिब लागিব हेइखिनि अतुलते जनाय थम। तो इयाते साओक करोनार हन्ताक एइबार स्वाधीनता दिवसत कि करिब नोवारिब আপুনি ৰাজ্যত কৰোনাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি 2005 বৰ্ষৰ পিছত প্ৰথমবাৰৰ ভাবে জৰ্জ খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে স্বাধীনতা দিৱস। ৰাজ্যত কৰোনাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি 2005 বৰ্ষৰ পিছত প্ৰথমবাৰৰ ভাবে জৰ্জ খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে স্বাধীনতা দিৱস। এইবাৰ স্বাধীনতা দিৱস উদযাপন স্থলীলৈ গ'লে আপুনি মানি চলিব লাগিব কেইবাটাও নীতি নিয়ম। এইবাৰ স্বাধীনতা দিৱসৰ পিৰিয়ডত অসম আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু গৃহৰক্ষী বাহিনীৰ বাহিৰে আন সকলে অংশগ্ৰহণ কৰিব নোৱাৰিব নাথাকিব কোনো ধৰণৰ সাংস্কৃতিক আৰু ক্ৰীড়া অনুষ্ঠান। পিৰিয়ডত অংশগ্ৰহণ কৰিব লগা আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ প্ৰতিজন বিষয়া জোৱানৰ কৰা হ'ব কোভিড-19 পৰীক্ষা। নিমন্ত্ৰিত অতিথি হিচাপেও মানি চলিব লাগিব সামাজিক দূরত্ব। প্রত্যেক গেটত থাকিব হ্যান্ড স্যানিটাইজার ইন্টারনেট থার্মোমিটার। সাধারণ দর্শকর বাবেও দিয়া হয়েছে বিশেষ নীতি নির্দেশনা। সাধারণ দর্শকেও মানিব লাগিব কেইবাটাও নীতি নির্দেশনা। দর্শকে মানি চলিব কোভিড-19ৰ সকলো নীতি নির্দেশনা। তার লগতে পেরেড উপভোগ করার সময়সূচীত মানি চলিব লাগিব সামাজিক ব্যবধান। ইয়াৰ সমান্তৰালকৈ স্বাধীনতা দিৱসৰ সময়ছোৱাত যাতে কোনো উগ্ৰপন্থী সংগঠনে কুটাঘাত সংগঠিত কৰিব নোৱাৰে তাৰ কাৰণেও মহানগৰ আৰক্ষীয়ে লৈছে বিশেষ ব্যৱস্থা। গুৱাহাটীত বৰ্তমান সময়ত কোনো ভাবুকি নাই কিন্তু উত্তৰ পূবৰ উগ্ৰপন্থী সংগঠন কেইটাই গুৱাহাটীত কুটাঘাত চলাবলৈ সদায় চেষ্টা কৰি আহিছে যাৰ বাবে জৰ্জ খেলপথাৰত কৰা হৈছে সকলো ধৰণৰ নিৰাপত্তা ব্যৱস্থা। আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই নিউজ-18ৰ আগত কৰা মন্তব্য অনুসৰি এইবাৰ স্বাধীনতা দিৱস উগ্ৰপন্থীৰ ভাবুকিতকৈ বেছি কোভিড-19ৰ সুৰক্ষাত বেছি গুৰুত্ব দিছে। তো এইবোৰ আছিল কিছুমান নীতি নিৰ্দেশনা। আমি পেৰেড চাব পাৰিম কিন্তু সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগিব তাত চেনিটাইজাৰৰ ব্যৱস্থা থাকিব আৰু অসম আৰক্ষী বা অৰ্ধসামৰিক বাহিনী বা গৃহৰক্ষী বাহিনীয়েহে অকল পেৰেডত যোগদান কৰিব পাৰিব। আগত যেনেদৰে স্কুল কলেজৰ পৰা আমি পেৰেডত যোগদান কৰিব পাৰিছিলোঁ তেনেকুৱা এইবাৰ নোৱাৰোঁ বা যেনেকুৱা ধৰক খেল ধেমালি অনুষ্ঠান হৈছিলে এইবাৰ আমি তেনেকুৱা অনুষ্ঠান প্ৰতিষ্ঠানত কৰিব নোৱাৰোঁ বা সাংস্কৃতিক অনুষ্ঠানো আমি এইবাৰ কৰিব নোৱাৰোঁ। তো এইবোৰ নীতি নিৰ্দেশনাৰ মাজেৰে এইবাৰ আমাৰ পালন কৰিব লাগিব স্বাধীনতা দিৱস। তো যদি ভিডিঅ'টো চাই ভাল পালে ইনফৰমেশ্যনখিনি চাই ভাল পালে নিশ্চয় ভিডিঅ'টোত লাইক এটা কৰি দিব আৰু সকলোৰ মাজত শ্বেয়াৰ কৰি দিব। তো থেংক ইউ।